হেল্ল' এভৰি ওৱান ৱেলকাম টু মাই ইউটিউব চেনেল এইটো ভিডিঅ'ত পেজ নম্বৰ ফ'ৰ্টি ওৱান অনুশীলনী টু পইণ্ট ফাইভৰ প্ৰশ্নসমূহৰ সমাধান অতি সহজভাৱে কৰি দিয়া হৈছে চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবা আৰু ওচৰত থকা ন'টিফিকেশ্যন ঘণ্টাটো অন কৰিবা কেশ্যন নম্বৰ ওৱান হৰণ ফল নিৰ্ণয় কৰা তাৰে ওৱান হৈছে জিৰ' পইণ্ট ছিক্স হৰণ টু জিৰ' পইণ্ট ছিক্স হওক দুইৰে হৰণ কৰিব লাগিব এইটো দুটা পদ্ধতি তোমালোকক কৰি দেখুৱাম প্ৰথমে আমি কৰিব পাৰোঁ জিৰ' পইণ্ট ছিক্স ইয়াৰ দশমিক গুচাই দিলে এনেকুৱা হ'ব জিৰ' ছিক্স এশমুখৰ পিছত এক ঘৰ আছে গতিকে এটা শূন্য এতিয়া এই বাওঁফালে জিৰ' ৰেখাৰ কোনো প্ৰয়োজন নাই গতিকে আমি এনেকৈ মুছি দিব পাৰোঁ ছিক্স বাই টেন এইটো হৰণ ইয়াৰ তলত আমি একো নাই মানে ওৱান দিব পাৰোঁ তো হৰণটো যদি পুৰণ চিন দিওঁ এইটো ওলটি যাব ৰেচিপাল হ'ব এক ওপৰত যাব দুই তলত আহিব এতিয়া তলৰ সংখ্যা হৈছে দুই আৰু দহ ওপৰ ছয় আৰু এক আমি দ এই দহটোক নাকাটো দুই দি ছয়ক কাটিব পাৰোঁ থ্ৰী এতিয়া তোমালোকে মন কৰা তিনি পূৰণ এক এইটো তিনি হ'ব আৰু তলত দহ থাকিল এতিয়া দহ দি তিনি হৰণ কৰা একদম সহজ এই তিনিটোৱে ইয়াতে লিখিবা দহৰ কেইটা শূন্য আছে এটা গতিকে এক অংক বাওফালে দশমিক আহিব আৰু বা ফালে এটা জিৰ' দিব জিৰ' পইণ্ট থ্ৰী ইজ দ্য এন্সাৰ আৰু এটা পদ্ধতি হৈছে যেনে ধৰি লোৱা জিৰ' পইণ্ট ছিক্স হৰণ দুই আমি ডাইৰেক্ট দুই দি এক হৰণ কৰিব পাৰোঁ কেনেকৈ চাই লোৱা যে দুই দি এনেকৈ জিৰ' পইণ্ট ছিক্সক হৰণ এই দশম একটো চিধা ওপৰত লিখিবা এইটোকে ক্ষুণ গতিকে এইটো হৰণ কৰাৰ প্ৰয়োজন নাই এইটো ছিক্স দুই দি ছয়ক তিনিবাৰ যাব তিনি দুই গুণ ছয় আৰু নাই বিয়োগ কৰিলে জিৰ' এতিয়া আমি পালোঁ পইণ্ট থ্ৰী দশমীঘৰ আগফালে এটা জিৰ' দিবা গতিকে জিৰ' পইণ্ট থ্ৰী কুৱেশ্যন নম্বৰ টু থ্ৰী এইটো এটা পদ্ধতিত কৰি দেখুৱাম আকৌ মাজে মাজে মই দুটা পদ্ধতিত কৰি দেখুৱাম জিৰ' পইণ্ট টু ফ'ৰ ইয়াৰ যদি আমি দশমীক গুচাই দিওঁ এইটো হ'ব টুৱেণ্টি ফ'ৰ বাউফুলৰ জিৰ' লিখিব নালাগে এক দিবা দশমীঘৰ পিছত দুই অংক আছে গতিকে দুটা শূন্য এইটো চাই লোৱা তিনি আছে তিনিৰ তলত কিন্তু আমি এক দিব পাৰোঁ আমি এতিয়া টুৱেণ্টি ফ'ৰ তলত এশ মনত ৰাখিবা এই ফৰণ চিনটো যদি আমি পূৰণ কৰোঁ এইটো ওলোটেই যাব অৰ্থাৎ এক ওপৰত যাব তিনিৰ তলত আহিব এতিয়া টুৱেণ্টি ফ'ৰ লগত তিনি কাটিব পাৰি এশ কাটিব পাৰি এশ নাকাটিবা তিনিৰ লগত টুৱেণ্টি ফ'ৰ কাটিলে এইটো হ'ব এইট এতিয়া ওপৰত আঠ আৰু এক পূৰণ কৰিলে আঠহে হ'ব আৰু তলত এখ এতিয়া ওপৰত কি আছে এইট তলত আমি এশৰে হৰণ এখৰ লগত দুটা শূন্য আছে গতিকে দুই অংক বাওঁফালে দশমিক দিব লাগিব এইটো এটাই অংক আছে গতিকে বাওঁফালে এটা জিৰ' দিওঁ দুটা অংক হ'ব এক দুই অৰ্থাৎ উত্তৰ হ'ল জিৰ' পইণ্ট জিৰ' এইট তিনি নম্বৰ এইটো সময়লৈকে মন কৰা একে পদ্ধতিত দশমিক নিদিয়াকৈ আমি লিখোঁ টু ছেভেন ফাইভ এক দশমুখীৰ পিছত দুটা ঘৰ আছে গতিকে দুটা শূন্য হৰণ এইটো পাঁচ আছে পাঁচৰ তলত আমি এক দিব পাৰোঁ এতিয়া টু ছেভেন ফাইভ তলততো একশ আছে হৰণটো যদি আমি পুৰণ চিন কৰিম এইটো ৰেচিপাল হ'ব এক ওপৰত যাব ফাইভ তলত আহিব একেদৰে আকৌ ফাইভ দি আমি ইয়াক কাটিব পাৰোঁ কাটিলে হ'ব পাঁচ পাঁচ গুণ পঁচিছ আৰু দুই থাকিল আকো পঁচিশ পাঁচ পাঁচ গুণ পঁচিশ ফিফটি ফাইভ ফিফটি ফাইভ ইন্টু ওয়ান ফিফটি ফাইভ হব আর তলত ওয়ান হান্ড্রেড আকো একে ফিফটি আমি এতা ফিফটি ফাইভ লেখু দক্ষিম লোক একর লোক দুটা শূন্য আছে গতিকে দুই ঘর বাউফালে দখি ইয়ার দক্ষিম দিব লাগিব জিরো ইজ দ্য কোশ্চেন নাম্বার একে আছে পয়েন্ট নিদিকা আমি লিখে পড়ো ওয়ান জিরো সেভেন ফাইভ টু এক দক্ষিণ পিছত দুটা ঘৰ আছে গতিকে দুটা শূন্য হৰণ হরণ আৰু আর যিকোনো সংার এর তলত একো নাই অৰ্থাৎ যিকোনো সংখ্যাৰ তলত এক লিখব এদি ওয়ান জিরো সেভেন ফাইভ টু তলত আছে ওয়ান হান্ড্রেড এই হরণটা যেটা পুরনশ করিম লগালগ তার সুফালে থাক সংখ্যাট রেসিপোগ হব ওয়ান ওপর যাব সেভেন তলত আহিব এতিয়া আক এখন কিন্তু আমি এই কটাকুটি নকরো সেভেন দি কাটি এতিয়া সেভেন দি যে কাটাত প্রবলেম পোৱা মানে হরণ করিবা কেনেকে চাই ল যে আমি সেভেন দি এইটুকু যদি হরণ করি ওয়ান জিরো সেভেন ফাইভ টু এতে এটা ঘর আছে ইয়াতে এটা ললে হোরে হব গতি দুটা লোক লোক দুটা সাত হাত গুণ হাত বি করলে তিন উপরেরপরা একটা অঙ্ক তলত আার্টি সেভেন এইটু পাঁচ দিয়ে যাব পাঁচ সাত গুণ পঁয়ত্রিশ বিলে দুই এই পাঁচ তলত নামি আভেন তিনবার যাব তিন সাত গুণ একুশ বিলে চারি এই দুই নামি আয় সাত গুণ বিয়াল্লিশ জিরো আমি পালো ওয়ান ফাইভ থ্রি সিক্স অর্থাৎ দি ইয়াক কাটিলে পাম ওৱান ফাইভ থ্ৰী ছিক্স এতিয়া মন কৰা ওপৰত পোন্ধৰশ ছয়ত্ৰিছৰ লগত ওৱান পূৰণ কৰিলে এইটোৱেই হ'ব ফিফটিন হাণ্ড্ৰেড থাৰ্টি ছিক্স তলত হৰণ এশ এতিয়া আকৌ ওপৰৰ সংখ্যাটো লিখিবা থ্ৰী ছিক্স এশৰে হৰণ ইয়াত একৰ লগত দুটা শূন্য আছে গতিকে দুই অংক বাওঁফালে দশমিক ওৱান পই ওৱান ফাইভ পইণ্ট থ্ৰী ছিক্স এইটোৱেই উত্তৰ এইটো আৰু এটা পদ্ধতি কৰি দেখুৱাই আছোঁ ওৱান জিৰ' ছেভেন পইণ্ট ফাইভ টু হৰণ ছেভেন এইটো কিন্তু আমি ছেভেন্থে ডাইৰেক্ট হৰণ কৰিও উত্তৰ লিখিব পাৰোঁ যেনে ধৰি লোৱা ছেভেন যদি আমি ডাইৰেক্ট হৰণ কৰোঁ ওৱান জিৰ' ছেভেন পইণ্ট ফাইভ টু তোমালোকে এই দশমিকটো চিধা ওপৰত লিখিবা এতিয়া ছেভেন্থে প্ৰথমে দহক যাব লাগিব সাত এক গুণ সাত বিয়িক এই সেভেন তলত নামি আছে চাইল ইয়ে ওয়ান টু লিখেছি ওয়ান টু কিন্তু আমি একর ওপর লিখে নাই দশ লক লো দশর লাস্ট অঙ্কর উপর দিছো আচ্ছা এটা থার্টি সেভেন এই পাঁচবার যাব পাঁচটো সেভেন ওপর দেখি থার্টি ফাইভ বিয় করলে টু এটা এই ফাইভ আজকে সাত তিন গুণ একুশ বিয়িক করে চারি দুই ছয় সাত গুণ বিয়াল্লিশ গতি আমি ওয়ান ফাইভ পয়েন্ট থ্রি সিক্সে পাই ওয়ান ফাইভ পয়েন্ট থ্রি সিক্স কোশ্চেন নম্বর ফাইভ এইটু এক করা হব দশমিক নিদিয়াকে হব সিক্স সিক্স থ্রি থ্রি হরণ দশমিকর পিছত দুটা অঙ্ক গতি দুটা জিরো দিব লাগিব আর এইটু একে ইলেভেনের তলত আমি যিকোনো কোনো সংখ্যার তল এক লিখব পড় এটা সিক্স সিক্স থ্রি থ্রি হরণ এশ এটা এই হরণট যেটা আমি পূরণশীল করিম এই সংখ্যাটু ওলটি যাব অর্থাৎ ওয়ান উপরে যাব ইলেভেন তলত আসব ইলেভেন দি ইয়াক কিন্তু ইয়াতে তোমালকে বহুতে যদি ভুল করিবা। বহুতে কি লিখিবা যে এগারো দি ছয় এগারো গুণ ছয় ফিফটি তিন এগারো তেত্রিশ সিক্স লিখিবা একচুয়ালি ভুল ত' এইটো মোক হৰণ কৰি দেখুওৱা ইলেভেন দি কেনেকৈ এই তোমালোকে ছিক্স ছিক্স থ্ৰী থ্ৰিক হৰণ কৰিবা ইয়াতে দুটা অংক আছে আমি ইয়াতে দুটা অংক ল'ব লাগিব ছিক্সটি ছিক্স গতিকে এঘাৰ দি ছয়বাৰ যাব ছয় এঘাৰ গুণ ছিক্সটি ছিক্স এতিয়া বিয়োগ কৰি আমি জিৰ' পালোঁ এতিয়া হৰণৰ নিয়ম অনুসৰি আমি ওপৰৰ পৰা এবাৰত এটা সংখ্যাইহে তলত নমাব পাৰোঁ অৰ্থাৎ তিনি এটা এগারো যদি তিনি খরণ না যাব তেতে হলে কি আরও এটা এট এ টাইম এবার এটাই পারি যেহেতু এবার আরও লব লগা হয়েছে পিছ যদি আরও লাগা হয় হলে জিরো উপর দি পেলায় আরও এটা পারি এটা থার্টি থ্রি এগারো তিনি গুণ তেত্রিশ তোমালোকে বহুতে এই জিরো টু নেলিখিবা অর্থাৎ সিক্সটি থ্রি হব তোমালের অ্যান্সার গতি তাতে ভুল হব এই ধরনের হব

দশমের পিছত যেহেতু দুটা অঙ্ক আছে গতি একর পিছত দুটা শূন্য হরণ চারি আছে চারির তলত আমি এক লিখব পারি নাইন সিক্স তলত এশ হরণটা পূৰণ চিন দিম এই সংখ্যাটো উল্টে যাব অর্থাৎ এক ওপর চারির তলত এটা দি এক কাটব হ্যাঁ তোমালকে প্রথমে দুই দি কাটি তারপি চারিদি ডাইরেক্ট কাটবা মানে একেবারে আছো আসু দি কাটলে চারি এক গুণ চারি এইটো হব প্রথমে থার্টি নাইন হোক সারি নয় গুণ থার্টি সিক্স আক নয় গুণ নাইনটি নাইন গতি উপর থাকিল নাইনটি নাইন পূরণ ওয়ান গতি নাইনটি নাইন হব আর তলত একত এক পূরণ করলে এশ হব এতিয়া এই নাইনটি নাইন আমি আগত লিখিলেও যেহেতু একর লগত দুটা শূন্য আছে গতিকে দুই অঙ্ক বাউ ভালো দশমিক আর দক্ষী বাউ ভালো এনে না রাখি জিরো দিবা জিরো পয়েন্ট নাইন নাইন ইজ দ্য অ্যান্সার এটু আরো এটা পদ্ধতি যদি করো আমি কি দেখা পাম যে 3.96 3.96 নাইন 4 আমি ডাইরে ফোর দি হরণ কৰি চাও কি আহে যদি আমি হৰণ করি 3.96 মই নাইন সিক্স করাম কি ভুল নহোব দশমিকটু সিধা উপর দেখিবা তারপর শাড়ি ইয়াতে এটা অংক আছে আমি যদি ইয়াতে এটা অংক লও এটো তিনি হৰু হৈ যায় গতিকে আমি আৰু এটা অংক বেছি লব লাগিব অৰ্থাৎ 39 39 সারি দি এটো সারি 9 গুণ 36 হব তাৰ উছৰত গতিকে আমি 9 বাৰ লব লাগিব এটা 9 টো আমি কোত লিখিম 3 ৰ ওপৰত না 9 ৰ ওপৰত মনত ৰাখিবা আমি 39 লৈছো 39 ৰ যেটো লাষ্ট অংক 9 এটো সারি দি যিমান যাব হেতু

হৰণ ছেভেন আমি দশমিক নিদিলে নিদিয়াকৈ আকৌ দেখিলোঁ ওৱান ফ'ৰ ফ'ৰ নাইন আৰু তলত এক দশমীৰ পিছত যিহেতু দুটা ঘৰ আছে গতিকে একৰ পিছত দুটা শূন্য হৰণ ছেভেনৰ তলত আমি ওৱান লিখিব পাৰোঁ এতিয়া ওৱান ফ'ৰ ফ'ৰ নাইন হৰণ এশ এই হৰণ যেতিয়া আমি পূৰণ চেন কৰিম তেতিয়া এই সংখ্যাটো উলটি যাব অৰ্থাৎ তলৰটো ওপৰত যাব ওপৰতো তলত ওৱান বাই ছেভেন চেভেন দিয়াক আমি কাটিব কাটিবও পাৰোঁ ডাইৰেক্ট কিন্তু বহুত ষ্টুডেণ্টে যিটো ভুল কৰে সেইকাৰণে এই আমি ডাইৰেক্ট নাকাটি আমি এতিয়া হৰণ কৰি দেখুৱাওঁ ছেভেন দি আমি ওৱান ফ'ৰ ফ'ৰ নাইনক যদি হৰণ কৰোঁ আমি প্ৰথমে দুই ঘৰ ল'ব লাগিব দুই ঘৰ ল'লে এইটো চৈধ্য অৰ্থাৎ সাত দুই গুণ চৈধ্য এতিয়া মন কৰা এইটো ষ্টেপত আমি ওপৰৰ পৰা এটাহে নমাব পাৰিম এটা নমালে কি অৱস্থ শারি কিন্তু শারি তো হাতেরে হরণ না যায় একে একবার যদি এক এটা নুমাব পারি যদি আরও বেশি লাগে তো নুমাবিম কিন্তু ওপর এটা জিরো দি আর এটা নুমাবিম এটা কি হব সাত হাত গুণ ফোরটি নাইন হব আমি টু পাইছো অর্থাৎ এই সেভেন দি যদি আমি এক কাটুক টু জিরো সেভেন তোমালে বহুতে ভুলটো কি হব এই মাজতে জিৰ' টু নিদিব অৰ্থাৎ টুৱেণ্টি ছেভেন হ'ব আৰু তাতেই ভুল এতিয়া ওপৰত টু জিৰ' ছেভেনৰ লগত ওৱান পূৰণ কৰিলে টু হাণ্ড্ৰেড ছেভেনে হ'ব আৰু তলত ওৱান হাণ্ড্ৰেড আৰু টু হাণ্ড্ৰেড ছেভেন লিখিবা তাৰপিছত যিহেতু হাণ্ড্ৰেডৰ লগত দুটা জিৰ' গতিকে দুই অংক বা ফালে দশমিক ইয়াতে দিব লাগিব দশমিক এইট নাম্বাৰ এইটো আমি একেদৰে সমাধান কৰিম এতে আছে এইট্টি সিক্স পয়েন্ট ওয়ান আমি দশমিক নিদিয়ে আগে লিখিম এইট হান্ড্রেড সিক্সটি ওয়ান এটা দশমিকর কারণে এক দিবা আর দশমুখের পিছত এটা অঙ্ক আছে এটা শূন্য হরণ তিনির তলত অল্প এক নাই একো নাই যে মানে একটু ওয়ান থাকে এতিয়া আমি এইট হান্ড্রেড সিক্সটি ওয়ান হরণ টেন এই হরণ সিনটা যদি আমি পূরণ করিম তো এইটো উলটি যাব এক ওপৰত তিনি তলত এতিয়া এইট হাণ্ড্ৰেড ছিক্সটি ওৱানক তিনিৰে কাটিব লাগিব তিনিৰে যদি আমি কাটো তিনি এক গুণ তিনি আঠক যদি আঠক দুই বাৰ যাব তিনি দুই গুণ ছয় দুই থাকিব দুইৰ লগত ছাব্বিছ হ'ব তিনি আঠ গুণ চৌব্বিছ আকৌ দুই থাকিব দুইৰ লগত এক একৈশ হ'ব তিনি সাত গুণ একৈছ অৰ্থাৎ উপরো পালো টু হান্ড্রেড এইটটি সেভেন ইন্টু ওয়ান টু হান্ড্রেড এইটটি সেভেন আর তোলক টেন ইন্টু ওয়ান টেন এতিয়া মন করা টু এইট্টি সেভেন লিখিবা বা একর পিছত এটা শূন্য আছে গতিকে আমি দশমিক এক অঙ্ক বা ফলে আোয়েন্টি এইট পয়েন্ট সেভেন ইজ দ্য অ্যান্সার এটা যদি আরও একটা পদ্ধতি করো সেটু ডাইরেক্ট যেটু হরণ করি করা হয় টোয়েন্টি সিক্স পয়েন্ট ওয়ান হরণ থ্রি তো আমি থ্রি ডি তোমাল হরণ করে দেখো কেন করি এইটটি সিক্স পয়েন্ট ওয়ান তিনি এই দক্ষিণটু আগতে সিধার উপর দিয়ে দিবা তালে এখন ভুলো হব এটা প্রথমে আটক তিনে দুই গুণ ছয় বিয়োগ করলে দুই একটু ছাব্বিশ তিনি আট গুণ এই আটটু সিধা ইয়াতে যাব তিন গুণ চব্বিশ বিয় করলে দুই এই একটু নমিয়ে আহিব একুশ তিনি সাত গুণ একুশ এতে শূন্য আমি অ্যান্সার কে পালো টোয়েন্টি এইট পয়েন্ট সেভেন কোশ্চেন নাম্বার টু মান নির্ণয় করা তো ইয়াতে এই ধরনের প্রশ্ন মান নির্ণয় করা একদম সহজ অর্থাৎ যত কোনো বা সংখ্যা দহে হানড্রেড এক হাজার দশ হাজার এক লাখ অর্থাৎ একৰ পিছত জিৰ' থকা সংখ্যাৰে হৰণ কৰা একদম সহজ এতিয়া তোমালোকে এইটো কেনেদৰে সমাধান কৰিবা মনত ৰাখিবা হৰণ কৰিলে দশমিক বিন্দু বাওফালে যাব পূৰণ কৰিলে সফালে ইয়াতে গোটেইবোৰ হৰণ অৰ্থাৎ আমি দশমিকৰ স্থান বাওঁফালে লৈ যাম এতিয়া মনত ৰাখিবা এইটো আছে জিৰ' নাইন হৰণ টেন একৰ লগত এটা জিরো আছে গতি একটু যত আসিল তারপর বাউফালে দশমিকটো আসিল কত আমি দিয়া নাই দশমিকটো ইয়াতে আসি ইয়ারপর বাউফালে যাব যেহেতু এটা জিরো আছে এক অঙ্ক বাউফালে অর্থাৎ ইয়াত যাব আর দশমিকৰ বাউফালে একটা জিরো দেওয়া জিরো পয়েন্ট জিরো নাইন এইটো আমি একেদৰে সমাধান করি টোয়েন্টি ওয়ান পয়েন্ট ফোর আমি এইটুকু আগে দেখিল টু ওয়ান ফোর এইটা তোমাকে চা একৰ পিছত এটা শূন্য আছে গতিকে এক অংক বাওঁফালে দশমিকটো আছে ইয়াতে ইয়াৰ পৰা বাওঁফালে এক অংক বাওফালে অৰ্থাৎ ইয়াৰ পৰা এইখিনি টু পইণ্ট ওৱান ফ'ৰ এইটো একেদৰে আগত যি আছে লিখিলেও জিৰ' ফাইভ টু দশৰ লগত অৰ্থাৎ ইয়াতে এটা শূন্য আছে দশমিক আছিল ইয়াতে তাৰ পৰা এক ঘৰ বাওঁফালে আহিব আৰু দশমীকৰ বাওঁফালে খালী নাৰাখিবা এটা জিৰ' দিবা এইটো আছে ফাইভ টু ওৱান ওৱান এতিয়া এইটো দহেৰে হৰণ একৰ লগত এটা শূন্য আছে দশমীক আছে নিয়াতে য'ত আছে তাৰ পৰা এক অংকৰ বাওঁফালে ইয়াত আছে ইয়াৰ পৰা ইয়াত আহিব ফিফটি টু পইণ্ট ওৱান ওৱান বাকী প্ৰশ্নবোৰৰ একেধৰণেৰে সমাধান হ'ব ইয়াতে মন কৰা টু থ্ৰী ছিক্স পইণ্ট ছেভেন ফাইভ আমি দশমিক নিদিয়াকৈ আগত সংখ্যাটো লিখিলেও টু থ্ৰী ছিক্স ছেভেন ফাইভ যিহেতু দহেৰে শৰণ কৰিম দশৰ লগত এটা শূন্য আছে দশমিক য'ত আছিল তাৰ পৰা এক অংক বা ফালে দশমিকটো আছিল ইয়াত লিখা ইয়াতে আছিল তাৰ পৰা এক ঘৰ বা ফলৰ ইয়াতে আহিব টুৱেণ্টি থ্ৰী পইণ্ট ছিক্স ছেভেন ফাইভ ছিক্স নাম্বাৰটো একেদৰে হ'ব আমি আগত এই সংখ্যাটো লিখিলেও ফাইভ টু ছেভেন থ্ৰী থ্ৰী ইয়াতে হৰণ এখৰে এখত দুটা শূন্য আছে এশৰ পিছত দুটা শূন্য আছে গতিকে দশমিক দুই ঘৰ বাওফালে আহিব এতিয়া আছিল ক'ত দশমিক ইয়াতে চাই লওঁ ইয়াতে আছে তাৰ পৰা দুই ঘৰ এক ঘৰ দুই ঘৰ অৰ্থাৎ এইটো ফাইভ পইণ্ট টু ছেভেন থ্ৰী থ্ৰী এইটো একেইদৰে আগত আমি লিখি লওঁ ওৱান টু থ্ৰী ছেভেন এশৰে শৰণ ইয়াতে এশৰ লগত দুটা শূন্য আছে গতিকে দুই অংক আছিল ইয়াতে ইয়াৰ পৰা এক অংক দুই অংক অৰ্থাৎ ওৱান পইণ্ট টু থ্ৰী ছেভেন এইটোও একেদৰে হ'ব আগত আমি লিখি লওঁ এতিয়া দশমিকটো আছিল ইয়াতে ইয়াতে যিহেতু দুটা শূন্য আছে দুই ঘৰ বাওফালে দুই ঘর নাইয়ে নহয় গতি এটা শূন্য দিল চাই ল আছে ইয়েতে ইয়ারপরা এক দুই ইয়াতে হব দক্ষিণ বাউফালে আগে একটা জিরো দিব জিরো পয়েন্ট জিরো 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 ওয়ান ইজ দ্য অ্যান্সার কোশ্চেন নাম্বার নাইন একের সমাধান করিম আমি আগত একটু জি আছে লিখিল ওয়ান ফোর এইট টু একর লোক দুটা শূন্য আছে গতি দশমিক বিন্দু দুই অঙ্ক বাউফালে ইয়াত আছে ইয়ারপা দুই অঙ্ক তো বাউফালে নাই গতি এটা আগত জিরো দি ধুই দি দশমিক আছে ইয়াতে দুই অঙ্ক এক অঙ্ক দুই অঙ্ক অর্থাৎ ইয়াতে আহি দশমিক বাউফালে আগে এটা জিরো দিব ধরে আছে জিরো সেভেন দশমিক আহিব এটা এক হাজারের হরণ গতিকে এক হাজারের লগত তিনটা শূন্য থাকে তিন অঙ্ক বাউফালে ইয়ারপর তিন অঙ্ক ইমানটা অঙ্ক নাই নহয় গতি আমি ইয়াতে আগত আগতে জিরো অংক অঙ্ক থৈ থই দশমিক আছে আছিল ইয়াতে তিনি অঙ্ক হলে এক দুই তিনি অর্থাৎ ইয়াত যাব দশমিক বাউফালে এটা জিরো এইটু একইদরে টু ওয়ান এতিয়া এক হাজার লোক তিনটা শূন্য দশমিক আছে ইয়াতে পৰা তিনি অঙ্ক বাউফালে তিনি ঘর নাই গতি আগতে তিনটা অঙ্ক বনাই থই দি দশমিক সাইড টুৰ পিছত আছে ইয়াত আছিল তিনি ঘৰ এক ঘৰ দুই ঘৰ তিনি ঘৰ অৰ্থাৎ ইয়াতে হ'ব দশম ঘৰ বাওফালে একো তাত জিৰ' দিবা খালী নাৰাখিবা এইটো একে টু টু ফ'ৰ টু ওৱান এক হাজাৰৰ পূৰণ তিনিটা শূন্য আছে দশমিক আছে ফ'ৰৰ পিছত এতিয়া তিনি ঘৰ বাওফালে এক ঘৰ দুই ঘৰ তিনি ঘৰ অৰ্থাৎ ইয়াতে হ'ব বাওফালে এতিয়া জিৰ' কুৱেশ্যন নাম্বাৰ থাৰ্টিন ইয়াতে আছে জিরো জিরো সিক্স দশমিক নিদিয়াকে লিখিলে তিনি ঘর বাউফালে এক দুই তিনিটা শূন্য আছে দশমিক ইয়াতে আসলে তিনি ঘর বাউফালে এটা আছে এটা ঘর দুই ঘর তিন ঘর তিনি ঘর বনাই পেলায় তারপর দশমিক দিব লাগিব অর্থাৎ ইয়ারপরা তিনি ঘর বাউফালে গেছে একে একটু আছে ওয়ান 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 থ্রি জিরো ফাইভ দশমিক নিদিলে তিনিটা শূন্য আছে গতিকে দশমিক আছিল ক'ত আছিল ইয়াতে এক ঘৰ দুই ঘৰ তিনি ঘৰ ইয়াতে হ'ব এইটো একে পদ্ধতি এইট ফ'ৰ ওৱান ওৱান টু ছেভেন এক হাজাৰৰে হৰণ এক হাজাৰত তিনিটা শূন্য থাকে গতিকে দশমিক আছিল ইয়াতে ইয়াৰ পৰা এক অংক দুই অংক তিনি অংকত এইট পইণ্ট ফ'ৰ ওৱান ওৱান টু ছেভেন এইটো আছে এইট ফ'ৰ ফাইভ জিৰ' এক হাজাৰেই হৰণ গতিকে তিনিটা শূন্য আছে দশমিক আছিল ইয়াতে ইয়াৰ পৰা এক ঘৰ দুই ঘৰ জিৰ' দি পেলাই আৰু তিনি নম্বৰ হৰ বনোৱাৰ পিছত দশমিক জিৰ' পইণ্ট জিৰ' এইট ফ'ৰ ফাইভ জিৰ' মৰমৰ ছাত্ৰ ছাত্ৰী আকৌ তোমালোকে গণিতবোৰ বুজি পাইছানে নাই কমেণ্ট কৰি জনাবা চেনেলটো লাইক কৰিবা ছাবস্ক্ৰাইব কৰিবা আৰু বন্ধু বান্ধৱীৰ মাজত বহুত বেছি পৰিমাণে শ্বেয়াৰ কৰিবা থেংক ইউ